আজির এই ভিডিওটো ছাত্র ছাত্রীসকলৰ বাবে বহুতই ইম্পৰ্টেণ্ট, কিয়নো তোমালোকে গম পাইছাই যে যিসকল ছাত্ৰ ছাত্ৰী 11, 12 ইয়াৰ ডিগ্ৰী লেভেলত পঢ়ি আছে তেওঁলোকে ইউনিকাইডিটো চিনি পায়ে। কাৰ বিষয়ে একো ক'বলৈ মোৰ প্ৰয়োজন নাই, মই ভাবিছোঁ কিয়নো তোমালোকে ইউনিকাইডিটো জানাই। এতিয়া আজিৰ এই ভিডিঅ'ত আমি ক'ম যে ইউনিকাইডিটোৰ কেনেকৈ তোমালোকে আপডেট দিব পাৰিবা। ধৰা তোমালোকে 11 পঢ়ি আছা, 12 পঢ়ি আছা, আপডেট দিব লাগে। অন্য তোমালোকে ডিগ্ৰী ফাৰ্ষ্ট চেমত আছা, ছেকেণ্ড চেমত দিব, তাতো আপডেট দিব লাগে, বা ফিফ্থ চেমত আছা, ছিক্স চেমত দিবা, বা এতিয়াতো ডিগ্ৰীটো 4 বছৰ কৰিছে, তোমালোকে ছেভেন্থ ছেমিষ্টাৰৰ পৰা 8th semester উঠবা। আপডেট দিয়াৰ প্ৰচেছটো ছেমেই থাকিব। মই তোমালোকক যিকোনো এটা কৰি দেখাই আছোঁ, ফিফ্থ ছেমিষ্টাৰটো দেখাম, তোমালোকে ঠিক একেধৰণে কৰিলে হৈ যাব। প্ৰথমে তোমালোকে তাৰ বাবে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব লাগিব। অ'পেন কৰি তাৰ চাৰ্চ বাৰত মই লিখা দ্বাৰা তোমালোকে চাৰ্চ কৰি দিবা, ইউনিক আইডি বুলি চাৰ্চ কৰিবা। মই চাৰ্চ কৰি লিখিলোঁ, টাইপ কৰিলোঁ UNIQUE স্পেচ দি আইডি বুলি লিখি চাৰ্চ কৰিবা। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিছে ইউনিক আইডি বুলি, এই লিংকটোতে ক্লিক কৰি দিবা। অন্যথা মই তোমালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাতো তোমালোকে ক্লিক কৰি এই ইউনিক আইডি অফিচৰ পৰ্টেললৈ আহিব পাৰিবা। তাৰপিছত এনেকুৱা অলপ ৱেইট কৰিবা, এনেকুৱা ইণ্টাৰফেচ আহি যাব, ইউনিক আইডি অফিচৰ পৰ্টেললৈ আহি গ'ল। তাৰপিছত তোমালোকে অলপ তলফালে স্ক্ৰল কৰি দিবা। স্ক্ৰল কৰি গৈ ইয়াত যে আছে ষ্টুডেণ্ট লগিন ইউনিক আইডি এণ্ড ডেট অফ বাৰ্থ, এই দ্বিতীয় অপশ্যনটো ক্লিক কৰিবা। ক্লিক কৰাৰ লগে লগে তোমালোকে এইদৰে ইণ্টাৰফেচ আহি যাব। এতিয়া তোমাৰ যোনটো ছেমিষ্টাৰৰ আগত আছিলে বা যোনটো ক্লাছৰ আছিলে সেই ইউনিভাৰ্চিটি ইয়াত দি দিবা। তাৰপিছত তোমাৰ ডেট অফ বাৰ্থটো ইয়াত দি দিবা। কিন্তু ডেট অফ বাৰ্থটো দিয়াৰো এটা প্ৰচেছ আছে, ইয়াত মই তোমালোকক দেখাইছোঁ। ডেট মন্থ ইয়াৰ আছে, তোমালোকে ইয়াত ক্লিক কৰি দিবা। ক্লিক কৰি দিয়াৰ লগে লগে তোমালোকে এইদৰে আহি যাব। এতিয়া তোমালোকে ইয়াত যে আছে যেনেকুৱা জুন 24 আছে, ইয়াত ক্লিক কৰি দিলে তোমালোকে এইদৰে আহি যাব। এতিয়া তোমাৰ যদি ইয়াত নামটো মানে ইয়াৰটো নাথাকে, তেন্তে তোমালোকে ইয়াত অপশ্যনটো আছে এফোনটোত ক্লিক কৰিবা। এফোনটোত ক্লিক কৰিলে চেঞ্জ হৈ যাব। এতিয়া তোমাৰ ইয়াৰ পৰা যোনটো হয় যিকোনো ধৰাই লোৱা এটা ছিলেক্ট কৰি আছোঁ মই। ছিলেক্ট কৰাৰ পিছত তোমাৰ মন্থটো আহি যাব, মন্থ মাহটো আহি যাব, মাহটো ছিলেক্ট কৰি ল'বা। মাহটো কৰাৰ পিছত তোমাৰ ডেট তাৰিখটো আহি যাব। ইয়াৰ পৰা চাই তোমাৰ যোনটো তাৰিখ হয় তাৰিখটো ছিলেক্ট কৰি দিলে তোমাৰ ডাইৰেক্ট ইয়ালৈ পুনৰ বেক আহি যাব। তাৰপিছত ইয়াত ছাইন ইন আছে যে এই এফোনটোত ক্লিক কৰি দিবা। এই এফোনটোত ক্লিক কৰাৰ লগে এইদৰে আহি যাব। এতিয়া তোমালোকে তলফালে অলপ স্ক্ৰল কৰি আহিবা। স্ক্ৰল কৰি আহি ইয়াত কেইবাখনো অপশ্যন চাব পাবা। ইয়াত তোমালোকে যদি ডিটেইলসমূহ পাৰ্চনেল আপডেট দিব লাগে, তেন্তে প্ৰথম অপশ্যনটোত ক্লিক কৰি আপডেট অপশ্যনটোত ক্লিক কৰি দিব পাৰা। যদি বেংক ডিটেইল তেন্তে দ্বিতীয় অপশ্যনটো, আৰু যদি এড্ৰেছ তেতিয়া এই চাৰি নম্বৰ অপশ্যনটো। এইটো মই তোমালোকক দেখাম যে কেনেকৈ ইউনিক আইডিটো মানে এটা ছেমিষ্টাৰ বা নেক্সট ছেমিষ্টাৰ আপডেট দিব পাৰা। এইবাবে এই তৃতীয় অপশ্যনটো আপডেট আছে যে এই অপশ্যনটো তোমালোকে জাষ্ট ক্লিক কৰি দিবা। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তোমালোকে এইদৰে ইণ্টাৰফেচ আহি যাব। এতিয়া যিহেতু ছেমিষ্টাৰটো আপডেট দিবা, সেইবাবে তোমালোকে ইয়াত চাব পাইছে যে ছিকিং এডমিশ্যন ইয়াৰ ছেমিষ্টাৰ। এই অপশ্যনটো ইয়াত যে এৰ' এটা আছে, এই এৰ'টোত জাষ্ট ক্লিক কৰি দিবা। ক্লিক কৰাৰ লগে লগে তোমালোকে ইয়াত পাই যাবা। আৰু এটা কথা, তোমালোকে যদি ইয়াত ফাৰ্ষ্ট ছেমিষ্টাৰ থাকে তেন্তে ফাৰ্ষ্ট, থাৰ্ড, ফিফ্থ, ছেভেন এনেকুৱা পাবা। যদি ছেকেণ্ড ছেমিষ্টাৰ থাকে ছেকেণ্ড, ফ'ৰ্থ, ছিক্স, এইটটো পাবা। কৰ্চটো তোমালোকে বুজি পাইছা। এতিয়া তোমাৰ তোমাৰ যোনটো হয় সেইটো ছিলেক্ট কৰিবা। কিন্তু যদি তোমাৰ ছেকেণ্ড ছেমিষ্টাৰ থকা বা ফিফ্থ ছেমিষ্টাৰ থকা, ছেম প্ৰচেছটো ছেম হয়, ছিলেক্ট কৰি দিয়াৰ লগে লগে এইদৰে আহি যাব। তাৰপিছত বুলি অপশ্যনটো আছে, ছেভ বুলি অপশ্যনটো ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এইদৰে ওপৰত আহি যাব, একনলেজমেণ্ট, এই অপশ্যনটোত ক্লিক কৰিবা। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তোমালোকে এইদৰে আহি যাব ডাউনলোড। মই আগতে কৰিছোঁ বুলি ডাউনলোড এগেন আহিছে, তোমালোকে ডাউনলোড আহিব। সেই অপশ্যনটোত ক্লিক কৰি দিলে PDF আহি যাব। মই PDFটো অপেন কৰি তোমালোকক দেখাইছে। চ' ক্লিক কৰি দিয়াৰ লগে লগে এইদৰে তোমালোকে আপডেট আহি গ'ল। তোমালোকে এইদৰে অতি সহজে তোমালোকে মোবাইলৰ জৰিয়তে আপডেটটো কৰিব পাৰা। কিয়নো কম্পিউটাৰ বা যিকোনো দোকানত গ'লে 50 টকাৰ পৰা 100 টকা বুলি লৈ লৈ এই ইউনিভাৰ্চিটিটো মাত্ৰ আপডেট দিয়াৰ কাৰণে। আৰু যদি তোমালোকৰ নতুনকৈ এপ্লাই কৰা প্ৰচেছৰ ভিডিঅ'টো লাগে, তেন্তে মোৰ চেনেলত আপলোড দিয়া আছে। অন্যথা মই ভিডিঅ' ডিছক্ৰিপশ্যনতে সেই ভিডিঅ' লিংকটো দি ৰাখিম, তাতো গৈ তোমালোকে সেই ভিডিঅ'টো চাই নতুনকৈ এপ্লাই কৰি ল'ব পাৰিবা। আৰু আশা কৰিছোঁ তোমালোকে বুজি পাইছা। আৰু এই ভিডিঅ'টো তোমালোকে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব নাপাহৰিবা। আজিলৈ ইমানটো, মই পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। তেতিয়ালৈ তোমালোকলৈ ধন্যবাদ।